প্ৰেমৰ জালেৰে যুৱতীক অপহৰণ লাভ জেহাদৰ বলি আজাৰাৰ এগৰাকী যুৱতী অৱশেষত গুৱাহাটীৰ পৰা উদ্ধাৰ ভুক্তভোগী যুৱতীগৰাকীক বৰ্তমান পলাতক অভিযুক্ত পৰমালী পৰমালীক বিচাৰি গুৱাহাটীত চলিছিল আজাৰা আৰক্ষীৰ অভিযান আজাৰা আৰক্ষীয়ে নিশা গুৱাহাটীৰ বিভিন্ন স্থানত অভিযান চলাই উদ্ধাৰ কৰে আজাৰাৰ ভুক্তভোগী যুৱতীগৰাকীক কি জেহাদীজনক ঘৰত আৰু পুলিচ লিংক আছে পুলিচ জড়িত আছে এতিয়ালৈকে কোনো ধৰণৰ পুলিচে ব্যৱস্থা লোৱা নাই এই অসম পুলিচৰ এই ফুপুনা স্বৰূপ জেহাদীৰ লগত জড়িত থকা এই হিমন্ত বিশ্ব শৰ্মাৰ টিমত থকা অসম পুলিচ 14 আগষ্টত যুৱতীগৰাকীৰ পৰিয়ালৰ লোকে অপহৰণ কৰাৰ অভিযোগ দিছিল আজাৰ আৰক্ষীক পৰম আলীৰ বিৰুদ্ধে ৰুজু কৰা হৈছিল গোচৰ ইয়াৰ পিছতেই লাভ জেহাদৰ নায়ক হাতখোৱামপাৰাৰ পৰম আলীক গ্ৰেপ্তাৰৰ দাবীত দিনা নিশাই প্ৰতিবাদ সাব্যস্ত কৰিছিল স্থানীয় লোকসকলে আজাৰা থানাৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছিল সদৌ অসম যুৱ সংঘ আৰু সনাতনী বীৰ হিন্দু সেনাই ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ কৰা দল সংগঠনে পৰম আলীক গ্ৰেপ্তাৰ কৰাৰ দাবী উত্থাপন কৰিছিল অৱশেষত আজাৰা আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া প্ৰাঞ্জল চেতিয়াৰ নেতৃত্বত অভিযান চলাই গুৱাহাটীৰ পৰা উদ্ধাৰ কৰে যুৱতীগৰাকীক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ খুদ গৃহ সমষ্টিতে কিহৰ কাৰণে তেওঁলোকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই এইটো প্ৰশ্ন আমাৰ গৃহ বিভাগলৈকে আজাৰা আৰক্ষীয়ে পৰমালীৰ আত্মীয়ক আটক কৰি সোধা পোছা কৰিছে যদিও এতিয়ালৈকে জালত পৰা নাই পৰমালী আনহাতে যুৱতীগৰাকীক উদ্ধাৰ কৰি বৰ্তমান জালুকবাৰীস্থিত ৰাজ্যিক নাৰীগৃহত ৰখা হৈছে আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰেমৰ জালেৰে যুৱতীক অপহৰণ লাভ জেহাদৰ বলি আজাৰাৰ এগৰাকী যুৱতী অৱশেষত গুৱাহাটীৰ পৰা উদ্ধাৰ ভুক্তভোগী যুৱতীগৰাকীক বৰ্তমান পলাতক অভিযুক্ত পৰমালী পৰমালীক বিচাৰি গুৱাহাটীত চলিছিল আজাৰা আৰক্ষীৰ অভিযান আজাৰা আৰক্ষীয়ে নিশা গুৱাহাটীৰ বিভিন্ন স্থানত অভিযান চলাই উদ্ধাৰ কৰে আজাৰাৰ ভুক্তভোগী যুৱতীগৰাকীক কি জেহাদীজনক ঘৰত আৰু পুলিচ লিংক আছে পুলিচ জড়িত আছে এতিয়ালৈকে কোনো ধৰণৰ পুলিচে ব্যৱস্থা লোৱা নাই এই অসম পুলিচৰ এই ফুপুনা স্বৰূপ জেহাদীৰ লগত জড়িত থকা এই হিমন্ত বিশ্ব শৰ্মাৰ টিমত থকা অসম পুলিচ 14 আগষ্টত যুৱতীগৰাকীৰ পৰিয়ালৰ লোকে অপহৰণ কৰাৰ অভিযোগ দিছিল আজাৰা আৰক্ষীক পৰম আলীৰ বিৰুদ্ধে ৰুজু কৰা হৈছিল গোচৰ ইয়াৰ পিছতেই লাভ জেহাদৰ নায়ক হাতখোৱামপাৰাৰ পৰম আলীক গ্ৰেপ্তাৰৰ দাবীত দিনা নিশাই প্ৰতিবাদ সাব্যস্ত কৰিছিল স্থানীয় লোকসকলে আজাৰা থানাৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছিল সদৌ অসম যুৱ সংঘ আৰু সনাতনী বীৰ হিন্দু সেনাই ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ কৰা দল সংগঠনে পৰম আলীক গ্ৰেপ্তাৰ কৰাৰ দাবী উত্থাপন কৰিছিল অৱশেষত আজাৰা আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া প্ৰাঞ্জল চেতিয়াৰ নেতৃত্বত অভিযান চলাই গুৱাহাটীৰ পৰা উদ্ধাৰ কৰে যুৱতীগৰাকীক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ খুদ গৃহ সমষ্টিতে কিহৰ কাৰণে তেওঁলোকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই এইটো প্ৰশ্ন আমাৰ গৃহ বিভাগলৈকে আজাৰা আৰক্ষীয়ে পৰমালীৰ আত্মীয়ক আটক কৰি সোধা পোছা কৰিছে যদিও এতিয়ালৈকে জালত পৰা নাই পৰমালী আনহাতে যুৱতীগৰাকীক উদ্ধাৰ কৰি বৰ্তমান জালুকবাৰীস্থিত ৰাজ্যিক নাৰীগৃহত ৰখা হৈছে আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট